মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, আজি আমি একক আৰু জোখ মাখ এই চেপ্টাৰটোত, ইউনিটছ এণ্ড মিনিমেন এই চেপ্টাৰটোৰ আমি এম চি কিউ কুৱেশ্যন লৈ আহিছোঁ। চ' এতিয়া আমাৰ প্ৰথম কুৱেশ্যনটো হ'ব যে হুইচ ছিষ্টেম অফ ইউনিটছ ইজ প্ৰাইমাৰিলি ইউজ ইন চাইণ্টিফিক ৰিচাৰ্চ, মানে বৈজ্ঞানিক গৱেষণাৰ ক্ষেত্ৰত প্ৰধানকৈ ব্যৱহৃত একক প্ৰণালী কোনটো। তো এতিয়া আমাক সুধিছে যে যিকোনো ৰিচাৰ্চ চাইণ্টিফিক ৰিচাৰ্চৰ ক্ষেত্ৰত আমি কোনটো ইয়াৰে ছিষ্টেম অফ ইউনিটছ আমি ব্যৱহাৰ কৰিম। ইয়াতে আমি তেতিয়া লিখিব লাগিব এইটো, এই যিটো এম্পেৰিয়েল যিটো ইউনিট ছিষ্টেম আছে এইটো সকলো দেশতে প্ৰযোজ্য নহয়, 3-4খনমান দেশত এইটো প্ৰযোজ্য হয়। চ' এইটো তোমালোকে, তাৰপিছত চি জি এছ, তাৰপিছত এফ পি এছ এইবিলাক নহয়, মনত ৰাখিবা। একদম ইণ্টাৰনেশ্যনেলি একচেপ্টেড কোনটো হয়, এছ আই ছিষ্টেম অফ ইউনিট। তো এছ আই ইউনিট আমি, তো তোমালোকে জানাই সকলোৱে, আমি এছ আই ইউনিটেই ব্যৱহাৰ কৰোঁ যিকোনো চাইণ্টিফিক ৰিচাৰ্চতো এছ আই ইউনিটেই আমি ব্যৱহাৰ কৰিব লাগিব আৰু এইটো গোটেই পৃথিৱীতেই তোমালোকৰ ব্যৱহাৰ কৰা হয়। হৈ গ'ল, এতিয়া চাইণ্টিফিক ৰিচাৰ্চত আমি কোনটো ইউনিট ব্যৱহাৰ কৰিম, এছ আই ইউনিট। হৈ গ'ল, তাৰপিছত নেক্সট সুধিছে হাউ মেনি ফাণ্ডামেণ্টেল ইউনিটছ আৰ ডিয়াৰ ইন দ্য এছ আই ছিষ্টেম, মানে এছ আই প্ৰণালীত, আমাৰ এছ আই প্ৰণালীটোত কিমানটা মৌলিক একক আছে তোমালোকে জানাই, ছেভেন বেছ ইউনিট আছে তোমালোকে অলৰেডি জানা। তো এনচাৰটো কি হ'ব, ছেভেন বেছ ইউনিট, ঠিক আছে। তাৰপিছত নেক্সট তোমালোকে, হুইচ অফ দ্য ফলোয়িং ইজ নট এ ফাণ্ডামেণ্টেল কোৱান্টিটি, তলৰ কোনটো মৌলিক ৰাশি নহয় বুলি কৈছে, মৌলিক ৰাশি, ফাণ্ডামেণ্টেল কোৱান্টিটি। এতিয়া টাইম, মাছ আৰু লেন্থ, এই তিনিটা হ'ব ফাণ্ডামেণ্টেল কোৱান্টিটি, মনত ৰাখিবা। ভৌতিক ৰাশি বুলি কওঁ আমি, চৰি, মানে ভৌতিক মৌলিক ৰাশি বুলি কয় এইকেইটা। হৈ গ'ল, মৌলিক ৰাশি হয় এইকেইটা, চ' মূল ৰাশি বুলিও কয়। তাৰপিছত এতিয়া ইয়াত যিটো ভেলোচিটি আছে, এই ভেলোচিটি এটা তোমালোকৰ কি নহয়, মৌলিক ৰাশি নহয়, ফাণ্ডামেণ্টেল কোৱান্টিটি নহয়, ই এটা ডিৰাইভ কোৱান্টিটি হয়, মনত ৰাখিবা। ই এটা যৌগিক ৰাশি হয় আৰু যৌগিক ৰাশিবিলাক মৌলিক ৰাশিৰ পৰাই তোমালোকৰ সৃষ্টি হয়। তো এতিয়া ইয়াতে তোমালোকৰ ডিৰাইভ যিটো কোৱান্টিটি, মানে যৌগিক ৰাশি কোনটো হ'ব, ভেলোচিটি হ'ব, ই মৌলিক ৰাশি নহয়, তো মনত ৰাখিবা। তাৰপিছত হুইচ অফ দ্য ফলোয়িং ইজ এ ডিৰাইভ ইউনিট, তলৰ কোনটো যৌগিক একক বুলি কৈছে, যিটো মিটাৰ, ছেকেণ্ড আৰু মৌল আছে, এইকেইটাটো তোমালোকৰ ফাণ্ডামেণ্টেল ইউনিট হয়, মৌলিক একক হয়, মনত ৰাখিবা। কিন্তু আমাক কৈছে যে তলৰ কোনটো যৌগিক একক, যৌগিক একক বুলি ক'লে কোনটো হ'ব, জুল হ'ব। আৰু যৌগিক এককবিলাক একচুৱেলি মৌলিক এককৰ পৰাই তোমালোকৰ সৃষ্টি কৰা হয় বা বনোৱা হয়। তো এইটো মনত ৰাখিবা, এইটো জুল এটা কি নহয়, জুল এটা মৌলিক একক নহয়, ই এটা কি হয়, যৌগিক একক, মনত ৰাখিবা তোমালোকে, ঠিক আছে।